হাপানি ডায়াবেটিস গুড ইভিনিং এভরিওয়ান সকলকে স্বাগতম জানাইছো মোৰ অন্য এটি ভিডিওলে আৰু আপোনালোকৰ মাজলে মই ভিডিওবোৰ কন্টিনিউ দিব পৰা নাই বহুত লেট লেটকে দিয়া হৈছে সময় মিলাব পৰা নাই কাৰণে মই এডিটিংৰ কাম কৰিব পৰা নাই সো আপোনালোকৰ মাজলে ভিডিওবোৰ দিব পৰা নাই আৰু সো লেট লেটকে আপোনালোকে ভিডিওবোৰ পাইছে আজিৰ ভিডিওটো এনেকুৱা এটা ভিডিও আপোনালোকৰ মাজলে লৈ আহিছোঁ এটা চব্জিৰ কথা কম আপোনালোকৰ আগত সকলোৰে চিনাকি এটা চব্জিৰ কথা মই আপোনালোকৰ আগত কম জনাসকলৰ কাৰণে নহয় নজনাসকলৰ কাৰণে আজিৰ এই ভিডিঅ'টো যিটো চব্জি সকলোৱে চিনি পায় আৰু ইংৰাজীত কোৱা হয় চব্জিটোৰ নাম হৈছে লেডি ফিংগাৰ আৰু এই লেডি ফিংগাৰটো সকলোৱে চিনাকি আৰু মই বেলেগকে চিনাকি দিবলগীয়া কোনো দৰকাৰ নাই লেডি ফিংগাৰ বুলি ক'লে সকলোৱে জানেই অসমীয়াত কোৱা হয় ভেন্দি চ' আজিৰ এই ভেন্দিৰ কিছুমান উপকাৰিতা মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ চ' আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰি থাকক আৰু ব'লক তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ভেন্দি সকলোৱে চিনি পায় চ' আৰু ভেন্দি কিছু কিছু লোকৰ বহুত ফেভৰেট আৰু কিছু লোকে ভেন্দি বেয়া পোৱা লোক আছে বাৰু নথকা নহয় আৰু আজি মই ভেন্দি বেয়া নাপাওঁ ভেন্দি মই ভালে পাওঁ বিশ্বৰ ভিতৰত 70% ভেন্দি উৎপাদন ভাৰতবৰ্ষতে হয় চ' সেই বেছি উৎপাদন হোৱা চব্জিটোৰ বিষয়ে আপোনালোকক মই কওঁ ভেন্দি হৈছে এনেকুৱা এটা চব্জি যিটো হাপানি ডায়েবেটিছ আৰু বদ হজমি গেষ্ট্ৰিক আলচাৰ আৰু ভেন্দি কেঞ্চাৰ প্ৰতিৰোধ বুলিও জানিব পাৰি আৰু আপোনাৰ ছালৰ ৰোগ থকা লোকসকলেও ভেন্দি সেৱন কৰিব পাৰে আৰু এনেকুৱা বহুতখিনি ক্ষেত্ৰত আপোনাৰ ভেন্দিৰ উপকাৰিতা আছে আৰু এইটো কোৱা নাই যে মই সকলোৰে কাৰণে ভেন্দি সকলোৰে কাৰণে উপকাৰী বুলি মই ক'বলৈ যোৱা নাই কিছু কিছু লোকৰ কিছুমান প্ৰব্লেম থাকিব পাৰে কিছু বেমাৰো থাকিব পাৰে চ' তেনেকুৱা ক্ষেত্ৰত আপোনালোকে ডক্টৰৰ পৰামৰ্শ নোলোৱাকে বহুত বেছি নাখাব যিকোনো বস্তু জোখতকৈ অধিক হ'লে বেয়া সেইটোতো চবেই জানে চ' যিসকল নৰ্মেল লোকসকলৰ কাৰণে মই কৈ আছোঁ কথাখিনি নৰ্মেল লোকসকলে আপোনালোকে খাব পাৰে ভেন্দি খাবলৈ বেয়া পোৱা লোকসকলে আজিৰ পৰা খাবলৈ চেষ্টা কৰিব সেয়াহে কৈছোঁ মই চ' আপোনালোকে ভেন্দিক যিসকল বহুত বেয়া পায় সেইসকলৰ কাৰণে আজি ভিডিঅ'টো মই কৈ আছোঁ যে ভেন্দিৰো উপকাৰিতা আছে চ' এইখিনিহে মই আপোনালোকৰ আগত অকণমান শ্বেয়াৰ কৰিব বিচাৰিলোঁ মই যিখিনি অকণমান জানিছোঁ সেইখিনিহে আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ মই কোনো ডক্টৰ নহয় বা কোনো বহুত বেছি অভিজ্ঞ লোক নহয় যিখিনি মই অকণমান জানিছোঁ সেইখিনিহে আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিলোঁ চ' আপোনালোকে ভেন্দি বেয়া পোৱা লোকসকলে আজিৰ পৰা ভেন্দি বেয়া নাপাব অকণমান খাবলৈ চেষ্টা কৰিব আৰু ডায়েবেটিছ ৰোগীৰ ক্ষেত্ৰত মই ভেন্দিৰ উপকাৰিতাটো ক'বলৈ গ'লে এনেদৰে খাব লাগে ভেন্দি একচুৱেলি ইনচুলিন হিচাপেও কাম কৰে বুলি জনা যায় চ' ভেন্দি ৰাতি আপোনালোকে ধুই মেলি কাটি মেলি তিয়াই থ'ব লাগে ৰাতি তিয়াই থোৱা ভেন্দিখিনিৰ পৰা যিখিনি বিজলুৱা ওলাব সেই পানীখিনি ৰাতিপুৱা আপোনালোকে শুই উঠি কুহুমীয়া পানী গৰম পানী এগিলাচ খোৱাৰ পাছত সেইখিনি পানী আপোনালোকে সেৱন কৰিব লাগে আপোনালোকে যদি এনেদৰে খায় আপোনালোকে যদি এনেদৰে ৰাতি তিয়াই থোৱা ভেন্দিৰ পানীখিনি যদি ৰাতিপুৱা খায় তেতিয়াহ'লে ডায়েবেটিছৰ ভেন্দি ইনচুলিন হিচাপেও কাম কৰে বুলি মই জানিব পাৰিছোঁ চ' সেইখিনি আপোনালোকৰ আগত অকণমান শ্বেয়াৰ কৰিলোঁ আৰু ভেন্দিক অকল আপোনালোকে ঔষধ হিচাপে নহয় ভেন্দিক আপোনালোকে মচমচীয়া কুৰকুৰি হিচাপেও আপোনালোকে বনাই খাব পাৰে কুৰকুৰি হিচাপত মচমচীয়া ভেন্দিক আপোনালোকে কেনেদৰে কুৰকুৰি হিচাপত পাব পাৰে সেইটো আপোনালোকৰ আগত অকণমান ৰেচিপিটো শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ চ' আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু এইখিনিতে এটা কথা কওঁ যিসকল মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেণ্ট শ্বেয়াৰ সকলোখিনি কৰি দিব আৰু আপোনালোকৰ মৰম আশীৰ্বাদ এনেদৰে দি থাকিব সদায় তেতিয়া মই আপোনালোকৰ মাজলৈ নতুন নতুন ধুনীয়া ধুনীয়া ভিডিঅ' আনিবৰ কাৰণে উৎসাহ পাম চ' আপোনালোকৰ আশীৰ্বাদ মোৰ কাৰণে বহুত জৰুৰী এতিয়া চাওক এয়া ভেন্দি মই কেইটামান ভেন্দি লৈ লৈছোঁ নিজৰ জোখত এইখিনি এতিয়া মই দুই মূৰ এনেদৰে কাটি ল'ম কাটি মেলি এতিয়া চাওক গোটেইখিনি দুই মূৰ মই এনেকৈ কাটি ল'লোঁ আগফাল পিছফাল এনেকৈ কাটি লোৱাৰ পিছত এতিয়া এইখিনি মই ধুই ল'ম এতিয়া চাওক বাতি এটাত মই এনেদৰে পাত্ৰ এটাত দি লৈছোঁ আৰু এইখিনি এতিয়া ধুম ধুনীয়াকৈ আপোনালোকে লেতেৰাখিনি যাতে যায় সেইটো লক্ষ্য কৰি ধুনীয়াকৈ আপোনালোকে ধুব আৰু ধোৱাৰ পাছত এয়া চাওকচোন মই কেনেদৰে ধুইছোঁ এনেদৰে ধুই ল'ম ধুনীয়াকৈ যাতে ভেন্দিত অকণো লেতেৰা লাগি থাকিব নালাগে সেয়া তেনেকৈ ধুই ল'লোঁ ধুই মেলি হৈ গ'ল এতিয়া ধোৱাৰ পিছত এইখিনি মই পিছ পিছকৈ কাটি ল'ম মই কেনেদৰে কাটিছোঁ আপোনালোকে চাব এয়া চাওক দীঘলকৈ কাটিলোঁ আৰু ইয়াতে দি দিম এতিয়া অকণমান নিমখ আৰু অকণমান হালধি গুড়া আৰু তাৰপিছত দিম অকণমান জিৰা গুড়া এয়া হৈছে জিৰা দি দিছোঁ আৰু এতিয়া দিম অকণমান বেচন দুই চামুচ মই বেচন দি দিম ইয়াতে এচামুচ হৈ গ'ল আৰু এতিয়া দিম আৰু এচামুচ এয়া চাওক
2 চামচ বেসন হৈ গল আৰু এতিয়া এখিনি ধুনিয়াকে মই এতিয়া মিক্স কৰি লম মানে হানি লম ধুনিয়াকে হানি মেলি এছগেনে দৰে যাতে গুটিখিনি মিক্সিং হৈ যায় হেতু আপোনালোকে লক্ষ্য কৰিব এন্দৰে ধুনিয়াকে হানি লম এছৰ দেখিছেনে মই কেনেদৰে হানিছো গুটিখিনি নিমক হালদি গুটিখিনি যাতে ভেন্দিখিনি লাগি যায় সেইখিনি লক্ষ্য কৰি মই এতিয়া গুটিখিনি ভেন্দি হানি লম আৰু এতিয়া এটা গৰম কেৰাহীত ইয়া তেল দি দিছো ইয়া তেলখিনি গৰম হোৱাৰ পিছত এতিয়া মই ভেন্দিখিনি ইয়াতে ভাজিম আপোনালোকে চাই থাকক মই কেনেদৰে ভাজিছো এয়া চাওকচোন আৰু এতিয়া দেখিছেনে এয়া মোৰ মচমচীয়া কুৰকুৰিৰ ওপৰত ভেন্দি ৰেডি এতিয়া খাব পৰা হৈ গ'ল আৰু আপোনালোকেও এনেদৰে বনাই খাবচোন বহুত টেষ্টি আৰু খাবলৈ বেলেগ এটা সোৱাদ আপোনালোকে যিসকলে খোৱা নাই আজিলৈকে এনেদৰে খাই চাবচোন বহুত ধুনীয়া কুৰকুৰিৰ নিচিনাকৈ আপোনালোকে মচমচীয়া ৰূপত পাব আৰু এতিয়া চাওক এয়া চাওক মোৰ ভাতৰ সাজত মই এতিয়া কুৰকুৰি হিচাপত খাম ভেন্দি এয়া চাওক দালি আৰু ইফালে ভাত জলকীয়া নেমু আৰু ভেন্দিখিনি এনেদৰে লৈ লৈছোঁ আপোনালোকে এনেই খালিকৈও খাব পাৰে কোনো কথা নাই আৰু এইফালে চাওক চয়াবিন ফুলকবি আলু ভাজি এতিয়া এইখিনি মই খাই লওঁ আজিৰ ভিডিঅ'টো ইমানেই আছিল আৰু আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে কৰিবলগীয়া কামখিনি কৰি দিব চ' আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু আপোনালোকৰ পৰা আজিলৈ বাই বাই।